মই পাগল। কথা প্ৰাঞ্জল বৰা। বেদনাৰ আৱৰণ খুলি অকলে অকলে হাঁহি থকা মই এটা পাগল। ভালপোৱাক সমাধি কৰি তই এৰি যোৱা বুকুখন জানো সহজে নিমজ হব পাৰে? তোৰ সৈতে সেই যে হাতে হাত ধৰি যোৱা ফুটপাথৰ আবেলিবোৰ আজিও একেই আছে। তই বুলি অচিনাকিজনৰ হাতত ধৰি লাঠি চৰ ভুকু খাই থকাবোৰ মোৰ নিত্য নৈমিত্তিক হৈ পৰিছে। বিচাৰি ফুৰো জাবৰৰ দমৰ মাজত তোৰ বুকুৱে নিগৰি অহা সেই কাগজৰ নাওখনৰ ভগ্নাৱশেষবোৰ। শুকান ফাগুনৰ ৰং হৈ আকৌ আহিবি জানো? ৰৈ আছো এতিয়াও মই নীলাজ হৈ চিঞৰি চিঞৰি আকৌ এবাৰ তোক ভালপোৱাৰ প্ৰস্তাৱ দিবলৈ।